হাই বন্ধু সকল, আজি আমি SLC 2016ৰ ইংলিছ কুৱেশ্যন পেপাৰৰ কুৱেশ্যন সহ আনচাৰ সকলোখিনি গ্ৰামাৰ ৰিপিটাৰ মেইন বুক সকলোখিনিৰ কুৱেশ্যন আনচাৰ ডিছকাছ কৰিম। তো আৰম্ভক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমত আছে ইয়াত ছেকশ্যন 8, শ্ব'জ দ্য মিনিং অফ দ্য আণ্ডাৰলাইন ৱৰ্ড ইন দ্য ফলোয়িং চেণ্টেঞ্চ ফ্ৰম এমং দ্য অল্টাৰনেটিভ গিভেন ইন ব্ৰেকেটছ। মানে এই প্ৰশ্নটো যে চালে নম্বৰ 1 মাৰ্ক আহিছে, এইটো সকলো বছৰতে পাব। তো সেন্ড মি দ্য রেস্ট সিন্স আই নিড ইট ভেরি মাচ। এইটো রেস্টর যে এইটোর আরো একটা অর্থ আছে, এইটো লিখিব লাগে। এইটো অল্টারনেটিভ মানে ব্রেকেটত বা আষ্টনা শব্দটোর যেটো আরো একটা অর্থ আছে, সেইটো বক্সৰ ভিতৰত কোনটো হয় সেইটো ওলাব লাগে। তো রেস্টৰ রেস্ট মানে রিমেইনিং পার্ট। সেন্ড মি দ্য রেস্ট, মোলৈ পঠোৱা বাকীখিনি। সিন্স আই নিড ইট ভেরি মাচ, সেইখিনির মোর যথেষ্ট প্রয়োজন হয়েছে। তো রেস্ট মানে রিমেইনিং পার্ট। যত ইয়াত আহো, স্টেট হোয়েদার দ্য ফলোয়িং আর ট্রু আর ফলস, মানে তলত দিয়াবিলাক কোনটো ট্রু আৰু কোনটো ফলস সেইটো ওলাব লাগে। ওয়ান দ্য ডে অফ ইনগুয়েশন ম্যান্ডেলা ওয়াজ অ্যাকম্পানিড বাই হিজ ডটার জেনানি। মানে ওয়ান দ্য ডে অফ ইনগুয়েশন, সেই উদ্বোধনীর দিনা ম্যান্ডেলা ওয়াজ অ্যাকম্পানিড, ম্যান্ডেলার সহযোগী আছিল বাই হিজ ডটার জেনানি, তোর ডটার জেনানি। এটো একটু হসাই, তোর ডটার জেনানি তো সেই সময়ত তোর এক কোম্পানি আছিল, গতিকে এটো কি হব, এটো ট্রু হব, ট্রু। এটো সাক 2 নম্বরের এর আনসার ট্রু। পিছর টু থাবো মেবিকি ওয়াজ থ্রোন ইন এজ দ্য ফার্স্ট ডেপুটি প্রেসিডেন্ট। এটো প্রেসিডেন্ট দেখা গেছে, তো এইটো ফলছ হ'ব। থাবো মেবিকি আছিল যে প্ৰথম শ্ৰণীন ছেকেণ্ড ডেপুটি প্ৰেচিডেণ্ট, প্ৰথম মানে শপত লৈছিলে দ্বিতীয় ৰাষ্ট্ৰপতি উপৰাষ্ট্ৰপতি হিচাপে। এইটো ফলছ, এইটো ফলছ, এইটো থাবো মেবিকি নে আছিল, আৰু এজন না, আৰু এজন যে আছিল তেওঁহে আছিল ছেকেণ্ড ডেপুটি প্ৰেচিডেণ্ট। থাবো মেবিকি আছিল প্ৰথম ডেপুটি প্ৰেচিডেণ্ট যিয়ে ৱাজ শ্ৰণ ইন এজ ছেকেণ্ড ডেপুটি প্ৰেচিডেণ্ট। এইটো ফার্স্ট ডেপুটি প্রেসিডেন্ট হব থাবো মেবিকি, গতি সেকেন্ড দিছে এই কারণে এইটো ফলস হব। শোজ দ্য কারেক্ট আনসার ফ্রম এমং দ্য অল্টারনেটিভ গিভেন এন্ড কমপ্লিট দ্য সেন্টেন্স। মানে সেন্টেন্সটোর আদাখিনি লৈ দিয়া আছে আর ইয়ার এইখিনির পিছত কি হব, এই তিনিটার পর একটা বাঁচিব লাগে। তো ইয়াত আছে কোর্ক অর কুড়াগু দ্য স্মলেস্ট ডিস্ট্রিক্ট অফ কর্ণাটক ইজ হোম টু, টু হোম টু, হোম টু কি হব ডার্ক, এইটো ইজ হোম টু, ইয়াত লিখিছো ইজ হোম টু ইভারগ্রিন রেইন ফরেস্ট স্পেস এন্ড কফি প্লান্টেশন। মানে কি যে কোরকোর কুড়াগু, কোরকোর আরও একটা নাম কুড়াগু, যেটো স্মলেস্ট ডিস্ট্রিক্ট আছে কর্ণাটকর, আর সেইটো সেইটোত কি কি আছে, মানে ইয়াত আছে এই সুম টু টু ইভারগ্রিন রেইন ফরেস্ট, ইভারগ্রিন রেইন ফরেস্ট মানে বরহা অরণ্য, স্পেস মানে মশলা এন্ড কফি প্লান্টেশন, আর কফি খেতবিলাক আছে, খেতিবিলাক আছে।
পিছত দুই নম্বৰটো চাওঁ, ইয়াত কেইমাৰ্ক আহিলে, ওৱান ওৱান মাৰ্ক। হোৱাৰ ৱাজ লেঞ্চো হোম চিটুৱেটেড, লেঞ্চো হোম ৱাজ চিটুৱেটেড ক্ৰেষ্ট অফ এ ল' হিল। মানে ভিডিঅ'টো স্কিপ কৰি কৰি লিখি ল'বা, ঠিক আছে নাই? হু ৱাজ দ্য ফাৰ্ষ্ট চিফ অফ দ্য ইণ্ডিয়ান আৰ্মি, প্ৰথম ইণ্ডিয়ান আৰ্মিজন কোন আছিলে? জেনেৰেল কাৰিয়াপ্পা ৱাজ দ্য ফাৰ্ষ্ট চিফ অফ দ্য ইণ্ডিয়ান আৰ্মি। পিছত ছাৰ এইটো এইটো 4 নম্বৰ দেখা গৈছেনে? এইটো 4 নম্বৰ, 4 নম্বৰ। একৰ্ডিং টু আমাৰ মেণ্ডেলা, বিটুইন লাভ এণ্ড হেট, হুইচ কামছ মোৰ নেচাৰেলি টু হিউমেন হাৰ্ট। মানে মেণ্ডেলাৰ মতে লাভ, বিটুইন লাভ এণ্ড হেট, মানে ভাল পোৱা আৰু ঘৃণা, হুইচ কামছ, কোনটো আহে মোৰ নেচাৰেলি, মানে স্বাভাৱিকভাৱে, টু হিউমেন হাৰ্ট, মানুহৰ মনলৈ। এইটো এইটোৰ এনচাৰ এইটো যে একৰ্ডিং টু লেনছন মেণ্ডেলা, লাভ কামছ মোৰ নেচাৰেলি টু হিউমেন হাৰ্ট দেন টু হেট। দিছ ইজ শ্ব' বিকজ, মানে মেণ্ডেলাৰ মতে লাভ কামছ, মানে ভাল পোৱা আহে নেচাৰেলি, স্বাভাৱিকভাৱে, টু দ্য হিউমেন হাৰ্ট, মানুহৰ মনলৈ, দেন টু হেট, ঘৃণাতকৈ। দিছ ইজ শ্ব' বিকজ, এইটো এনেকুৱা হয় কাৰণ, নো ওৱান ইজ ব্ৰন, কোনো মানুহৰ জন্ম হোৱা নাই উইথ এ ফিলিং অফ হেটেড এগেনেষ্ট ওৱান আনাদাৰ ডিউ টু দ্য কালাৰ অফ দ্য স্কিন, ৰেচ এটচেট্ৰা। মানে দিছ ইজ নো বিকজ, এইটো নহয় কাৰণ, নো ওৱান ইজ ব্ৰন, কাৰো জন্ম হোৱা নাই উইথ ফিলিং অফ হেটেড এগেনেষ্ট, মানে এজনে আনজনৰ সৈতে ঘৃণা অনুভৱ কৰিবলৈ, ওৱান আনাদাৰ ডিউ টু দ্য কালাৰ অফ দ্য স্কিন, মানে যে এজন আনজনৰ সৈতে ঘৃণা কৰিবলৈ, স্কিন লৈ, জাতি লৈ, এইকাৰণেতো মানুহৰ জন্ম হোৱা নাই। মেণ্ডেলা ছেড ডেট, আৰু ইয়াৰ উপৰিও মেণ্ডেলা কৈছিল, ইফ দে কেন লাৰ্ণ টু হেট, যদি সিহঁতে ভাল পাবলৈ না হেট ঘৃণা কৰিবলৈ শিকে, দেন দে কেন অলছ' বি টট টু লাভ, তেন্তে তেওঁলোকে ভাল পাবলৈ ভাল পাব পাৰে, যিসকলে ঘৃণা কৰিবলৈ শিকে তেওঁলোকে ভাল পাবও পাৰে, এইটোৱে কৈছে। 5 নম্বৰটো, হোৱাইট আৰ দ্য স্পৰ্টছ ডেট কৰ্ক অফাৰ্ছ টু টুৰিষ্ট, মানে কি কি খেল, স্পৰ্টছ মানে খেল, ডেট কৰ্ক অফাৰ্ছ টু টুৰিষ্ট, মানে টুৰিষ্ট মানে মানে যিসকলে দেহ টুৰিষ্ট বেলেগৰ পৰা দেহ ভ্ৰমণ কৰিবলৈ আহে কিবা এটা বস্তু, মানে কৰ্ক কৰ্ক হোৱাইট ইজ দ্য স্পৰ্ট ডেট কৰ্ক অফাৰ্ছ টু টুৰিষ্ট, মানে স্পৰ্ট কি কি খেল কৰ্কে টুৰিষ্টসকলক অফাৰ দিয়ে, মানে দেহ ভ্ৰমণকাৰী, দেহ প্ৰবজনকাৰী টুৰিষ্ট, ঠিক আছে? এইটো এইটোৰ এনচাৰ, এইটো 5 নম্বৰ দেখা গৈছে, এইটো 5 নম্বৰ, 5 নম্বৰ এনচাৰ। দ্য স্পৰ্টছ ডেট কৰ্ক অফাৰ্ছ টু টুৰিষ্টছ আৰ ৰিভাৰ ৰাফটিং, কেনুইং, এইটো আছে ৰেপেলিং, আৰ এ ডাবল পি ই এল আই, পিছত আছে এন এন জি, এইটো ৰেপেলিং, ঠিক আছে, ৰেপেলিং, ৰক ক্লাইম্বিং এণ্ড মাউণ্টেইন বিকিং এটচেট্ৰা। এইটো খুলি লওঁ দেখা যোৱা নাই, হৈ গ'লে সুন্দৰকৈ দেখা যাব, পেইণ্টিং খুলি লওঁ হয়,
তো এতিয়া দেখা যাব এইটো সুন্দরকৈ এইটো যে পলো এই মাত্র এইটো মানে কি কি অফার ছিল, রিভার রাফটিং, কেনুইং, রেপেলিং, রক ক্লাইম্বিং, মাউন্টেন বিকিং, এইটো 5 নম্বরটোর অ্যান্সার। দ্য এক্সপার্ট দ্যাট কোর্ক অফার্স টু টুরিস্ট আর রিভার রাফটিং, কেনুইং, রেপেলিং, রক ক্লাইম্বিং, মাউন্টেন বিকিং এক্সেট্রা। ঠিক আছে দেখা গেছে তো, ঠিক আছে। এপিসোড 6 নম্বর, বাট ডো নট সেন্ড ইট টু মি, থট থ্রো দ্য মেল বিকজ দ্য পোস্ট অফিস এমপ্লয়িজ আর এ বাঞ্চ অফ ক্রুকস। মুখ মানে মেলৰ যোগেদি, ডাক অফিচৰ যোগেদি বাকী টকাখিনি নপঠাব, বাট ডিড নট চেণ্ড ইট টু মি, যেতিয়া এইটো যেতিয়া এইটো যে মই খুজি আছোঁ এইটো নপঠাব থ্ৰু দ্য মেইল, মেইলৰ জৰিয়তে, ডাক অফিচৰ জৰিয়তে, বিকজ দ্য পোষ্ট অফিচ এমপ্লয়িজ, পোষ্ট অফিচৰ এমপ্লয়িজ মানে কৰ্মচাৰী, আৰু এ বাঞ্চ অফ ক্ৰুকছ, অসাধু লোকৰ দল, হোৱাইট মেট মানে এইটো যে টপিকটো লিখিল তাৰ ওপৰত প্ৰশ্ন, হোৱাইট মেট লেন্সো থিংক ডেট দ্য পোষ্ট অফিচ এমপ্লয়িজ ৱেৰ এ বাঞ্চ অফ ক্ৰুকছ, হোৱাইট মেট লেন্সো লেন্সো হোৱাইট মেট লেন্সো থিংক ডেট মানে লেন্সোই কিয় ভাবিছিল যে পোষ্ট অফিচৰ এমপ্লয়িজ কৰ্মচাৰীবিলাক ৱেয়াৰ এ বাঞ্চ অফ ক্ৰুকছ, মানে ৱাহাদু লোকৰ দল আছিল। এইটো এনচাৰ 6 নম্বৰটোৰ এনচাৰ দিছোঁ, এইটো 6 নম্বৰ প্ৰশ্ন লিখি লওক, স্কিপ কৰি হ'লনে এইটো এনচাৰ। হি গট, এইটো 6 নম্বৰ কুৱেশ্যন এনচাৰ, হি গট এংগ্ৰি হোৱেন হি কাউণ্টেড দ্য মানি এণ্ড হি ফাউণ্ড অনলি 70 পেছ, তেওঁক খং কৰিছিল যেতিয়া মানিবিলাক কাউণ্ট কৰিছিল আৰু পাইছিল মাত্ৰ 70 পইচা। হি ৱাজ কনফিডেণ্ট, তোৰ দৃঢ় বিশ্বাস আছিল ডেট গড কুড নাইডাৰ মেক এ মিষ্টেক, ভগৱানে এনেকুৱা ভুল কৰিব নোৱাৰে, নৰ ডেনি হিম হোৱাট হি ৰিকুৱেষ্টেড, আৰু তেওঁ কি বিচাৰিছে সেইটো ৰিকুৱেষ্টটো ভগৱানে ৰাখিবই। দেয়াৰ ফৰ হি কনক্লুডেড ডেট, তাৰপিছত হি কনক্লুডেড মানে বিবেচনা কৰিছিল ডেট দ্য পোষ্ট অফিচ এমপ্লয়িজ, পোষ্ট অফিচৰ কৰ্মচাৰীবিলাক মাষ্ট হেভ টকেন দ্য ৰিমেইনিং, বাকী থকা টকাখিনি 30 পেছ, যিটো 70 পেছ পাইছিলে আৰু বাকী যিটো 30 পেছ আছিলে, 30 পেছ আছিলে, এণ্ড দিছ মেড হিম ডেট দ্য পোষ্ট অফিচ এমপ্লয়িজ এৰ বাঞ্চ অফ ক্ৰুকছ, মানে বাকী যিটো 30 পেছ আছিলে এইটো পোষ্ট অফিচৰ কৰ্মচাৰীবিলাকে নিছে, এণ্ড দিছ মেড হিম, এইটোৱে তোক বনাইছিল বা এইটোৱে তোক ধাৰণা দিছিল ডেট দ্য পোষ্ট অফিচ এমপ্লয়িজ এৰ বাঞ্চ অফ ক্ৰুকছ, যে পোষ্ট অফিচৰ কৰ্মচাৰীবিলাক ৱাহাদু লোকৰ দল। হে স্কিপ কৰি ৰাখিলোঁ এইটো, এইখিনি হ'ল নে 6 নম্বৰটো। তুমি 7 নম্বৰটো, গিভ এ ডিস্ক্ৰিপশ্যন অফ দেখিয়াবাৰী টি গাৰ্ডেন, ডিস্ক্ৰিপশ্যন মানে বৰ্ণনা দিব লাগে অফ এ দেখিয়াবাৰী টি গাৰ্ডেন, দেখিয়াবাৰী টি গাৰ্ডেনৰ এজ চিন বাই প্ৰাঞ্জল এণ্ড ৰাজবীৰ সোহেনদেৱৰ ড্ৰাইভেন থ্ৰু ইট, মানে যেতিয়া ৰাজবীৰ আৰু প্ৰাঞ্জলে মানে সেই ঢেকীয়াবাৰী টি গাৰ্ডেনটো পাৰ হৈ আছিলে। ইয়াত আছে এনচাৰ এইটো 7 নম্বৰটো, প্ৰশ্নটো লিখি লওক ভালদৰে, দিয়া গৈছে নে 7 নম্বৰটো এনচাৰ 7 নম্বৰটো, ৰাজবীৰ উইথ প্ৰাঞ্জল, ৰাজবীৰৰ সৈতে প্ৰাঞ্জল এৰাইভড এট এইটো মেৰিয়ানী, এম এ আৰ আই এ এন আই একেলগে লিখিব, ঠাই নাই যে ইয়াত লিখিছোঁ, এ এন আই ষ্টেচন বাই ট্ৰেইন, ৰাজবীৰৰ সৈতে প্ৰাঞ্জলে মেৰিয়ানী ষ্টেচনলৈ গৈছিল ট্ৰেইনৰ সৈতে, ওৱান ডেৰ এইটো দেখিয়াবাৰী টি ষ্ট্ৰীট, ড্ৰপ দেম অফ ইন হিজ কাৰ, এতিয়া তেওঁলোকৰ
প্ৰয়োজন। মানে ৰাজবীৰ সৈতে প্ৰাঞ্জল গৈছিল মেৰিয়ানী ষ্টেচনত, এতিয়া তেওঁলোকৰ প্ৰয়োজন ঢেকীয়াবাৰী টি ষ্টেটলৈ যাবলৈ। আফটাৰ এন আৱাৰ্ছ ট্ৰেভেল, 1 ঘণ্টামান যাত্ৰা কৰাৰ পিছত দ্য কাৰ শ্বাৰ্পলি টাৰ্ণ অফ দ্য ৰিং মেইন ৰোড, গাড়ীখনে মেইন ৰোডটো পাৰ হৈছিলে। দি ক্ৰছড এ কেটল ব্ৰিজ, তেওঁলোকে এটা কেটল ব্ৰিজ পাৰ হৈছিল এণ্ড এণ্টিয়াৰ্ড ঢেকীয়াবাৰী টি ষ্টেট আৰু প্ৰৱেশ কৰিছিল ঢেকীয়াবাৰী টি ষ্টেটত এলং এ গ্ৰেবেল ৰোড। গ্ৰেবেল মানে এটা গ্ৰেবেল ৰোড মানে এটা একা বেকা বঙা চিঙা ইটা বালি এইবিলাকৰ ৰাস্তা যিটো আমি কওঁ, একচুৱেলি যিটো পকী ৰাস্তা নহয়, গ্ৰেবেল ৰোড, এটা অকলশৰীয়া গ্ৰেবেল ৰোডেৰে গৈছিলে। ওৱান আইডাৰ ছাইড দুয়ো কাষতে অফ দ্য গ্ৰেবেল ৰোড, সেই গ্ৰেবেল ৰাস্তাটো যিটো আমি পকী ৰাস্তা নহয় বেলেগ ৰাস্তা, ৰাজবীৰ ফিষ্টেড, ৰাজবীৰে মানে হিজ আই ফিষ্টেড মানে যিমানলৈকে চাব পাৰে তো ৰায়েৰে চাইছিল। ওৱান দ্য বেষ্ট একৰ্ছ অফ লেণ্ড আৰু তো চাইছিলে যে ওৱান দ্য বেষ্ট একৰ্ছ মানে বেষ্ট একৰ্ছ মানে কি আমি যিটো বিঘা বুলি কওঁ ইংলিছত একৰ্ছ বুলি কয়, একৰ্ছ একৰ্ছ এইটো একক। ওৱান দ্য বেষ্ট একৰ্ছ অফ দ্য লেণ্ড মানে একৰে একৰ লেণ্ডবিলাক, বহু বহু মাটিবিলাক নিটিলি নিটিলি মানে সুন্দৰভাৱে সুন্দৰভাৱে প্ৰণ্ট প্ৰণ্ট মানে ছাটা বা কাটা প্ৰণ্ট কাটিছিলে, মানে তো দেখিছিলে যে বহুত বহুত মাটিবিলাকত যিটো গছবিলাক আছে সুন্দৰভাৱে প্ৰণ্ট কাটি ছাটিছিল। তো হে টি প্লেণ্টছ মানে চাহ গছবিলাক মানে কি কৈছে যে একৰ একৰ লেণ্ডবিলাক মানে সুন্দৰভাৱে প্ৰণ্ট প্ৰণ্ট কাটা বা ছাটা দেখিছিল টি প্লেণ্টবিলাক, সেইটো আছিল টি গছ অফ ইকুৱেল হাইট মানে সমান উচ্চতা। হি অলছো শ্ব' গ্ৰুপছ অফ টি প্লাকাৰ্ছ, টি প্লাকাৰ্ছ মানে চাহপাত চিঙোতা, গ্ৰুপছ অফ টি প্লাকাৰ্ছ চাহপাত চিঙোতা মানুহৰ গ্ৰুপ, ৱে আৰ প্লাকিং দ্য নিউলি, সিহঁতে প্লাকিং উঠাই আছিল চাহপাতবিলাক, দ্য নিউলি স্প্ৰাউটেড যিটো নতুনকৈ গজিছিল লিচ পাতবিলাক, ইটছ অফ দেম ৱে আৰ ৱেৰিং প্লাষ্টিক এপ্ৰনছ, সেই সময়ত তেওঁলোকে প্লাষ্টিক এপ্ৰনছ প্লাষ্টিকৰ কিবা এটা কাপোৰ পিন্ধিব লাগে মানে চাহপাত উঠাওঁতে পিন্ধিছিলে। এণ্ড কেৰিং বেম্বু বাস্কেটছ আৰু বেম্বু মানে বাঁহৰ বাস্কেটবিলাক, ওৱান গিয়াৰ বেগ তেওঁলোকৰ পিঠিত লৈ কঢ়িয়াই নিছিলে। এইটো এনচাৰ হে এতিয়া আমি 8 নম্বৰটো। 8 নম্বৰ, হোৱাইট ৱাজ বাৰ্লি ফেভাৰেট পাষ্ট টাইম, মানে বাৰ্লিৰ ফেভাৰেট পাষ্ট টাইমটো লিখিব লাগে, এইটো এটা প্ৰশ্ন। 8 নম্বৰ চাইছে তো 2 মাৰ্ক আহিছে। বাৰ্লিজ ফেভাৰেট পাষ্ট টাইম ৱাজ, বাৰ্লিৰ ফেভাৰেট পাষ্ট টাইমটো আছিল ষ্টেণ্ডিং ইন দ্য ফ্ৰণ্ট, থিয় হৈ থকা, ইন দ্য ফ্ৰণ্ট সন্মুখত দৌৰে ঘৰৰ দৰজাৰ অফাৰ হাউচ তোৰ ঘৰৰ, ৱাটছিং হোৱাট ৱাজ হেপেনিং চাই আছিল কি ঘটি আছে, ইন দ্য ষ্ট্ৰীট আউটছাইড বাহিৰৰ ৰাস্তাবিলাকত, এইটোৱেই তোৰ ফেভাৰেট পাষ্ট টাইম আছিলে। 9 নম্বৰটো, এইটো 9 চিনি গ'ল বুজিছানে, এইটো 9 9, এইটো 9 9 নম্বৰ লিখি লোৱা লাগিলে, 9 নম্বৰ, এইটো এইটো শ্ব'জ ফ্ৰম দ্য বক্স গিভেন বিলো দ্য ৱৰ্ডছ ডেট ৰাইমছ উইথ দ্য ফ'লোয়িং, মানে তলৰবিলাকৰ পৰা দুটা শব্দ দিয়া আছে, এই দুটা এই কোনটোৰ লগত ৰাইমছ হয় মানে ছন্দ, লাষ্টৰ শব্দ শব্দবিলাকৰ মিল, আমি আগতে পাইছিলোঁ লাষ্টৰ শব্দ মিল থাকিলে ছন্দ হয়, হয় ঠিক, কিন্তু শব্দটোৰ যিটো ৰেজ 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 এইটোৰ লগত মিলিব লাগিব, এনেকুৱা এটা ৱাৰ্ড ৰেজ ৰেজ মানে ৰেজ কি মিলিলে এইটো লিখিব লাগে, হাউচ এইটো উচ্চাৰণৰ লগত কি উচ্চাৰণ মিলিছে এইটো লিখিব লাগে, কেতিয়াবা কেতিয়াবা আমি লাষ্টৰ শব্দবিলাক চাইও মিলি যায়, কেতিয়াবা কেতিয়াবা নিমিলে, উচ্চাৰণৰ ওপৰত ডিপেণ্ড কৰে, গতিকে এই দুটাৰ আমি পঢ়িম ইয়াত, এইটো 9 নম্বৰটো যিটো ৰাইমছ যে ৰাইমছ দুটা যে ৰেইছ
ৰাইমছ হৈছে কেচ, ৰাইমছ হৈছে কেচ, হাউচ ৰাইমছ হৈছে মাউচ। ঠিক আছে, চাই লোৱা, ৰেচ কেচ হাউচ মাউচ। এতিয়া 10 নম্বৰ এইটো, শ্ব'জ দ্য মিনিং আণ্ডাৰলাইণ্ড ৱৰ্ডছ ফ্ৰম দ্য অল্টাৰনেটিভ গিভেন ইন ব্ৰেকেটছ। মানে এইটো আমি ইমানলৈকে যে ডিছকাছ কৰিলোঁ, ইমানলৈকে এইটো মেইন বুকৰ আছিলে, এইটো ছেকশ্যন বিজে চাইছা, এইটো কবিতাৰ যিকোনো টাইমতে হওক, যিকোনো ইয়াৰতে হওক, মেট্ৰিক ফাইনেলত ছেকশ্যন এত থাকিব সেই বুকৰবিলাক, এতিয়া ছেকশ্যন বিত থাকিব কবিতাৰ, এইখিনি কবিতাৰ বহী। এইটো ফাৰ্ষ্টত আমি পঢ়িছিলোঁ কৰিছিলোঁ ইয়াত, এইটো অল্টাৰনেটিভ ওলাব লাগে, ঠিক সেইদৰে কবিতাৰ অল্টাৰনেটিভ আছে, এইটো সেইটোৱে কৈছে, দে ডোনট চুইট এণ্ড হুৱেন এবাউট দেয়াৰ কণ্ডিশ্যন। এইটো এইটোৰ অপজিট ৱাৰ্ড ওলাব লাগে, এইটো হুৱেন অপজিট হৈছে কমপ্লেইনিং ইন এণ্ড এনি ওৱান এনি বয়েছ। এইটো এইখিনি ঠিক আছে, এইটো এইটো আই ৱণ্ডাৰ হোৱাই আৰ দে গেট দোজ টকেনছ, ৱণ্ডাৰ আচৰিত, সেইটো জানেই সকলোৱে, ফিল ভেৰি ছাৰপ্ৰাইজ। এইটো এইটো মানে এইটো ঠাইত পৰীক্ষাত এইটো ঠাইত এইখিনি লিখিব লাগিব, মই ইয়াত ডাইৰেক্ট লিখিছোঁ, ঠিক আছে, যে ৱণ্ডাৰ লিখি এইখিনি লিখিছোঁ, ৱণ্ডাৰৰ ঠাইত এনচাৰ দি আই লিখি ফিল ভেৰি ছাৰপ্ৰাইজ লিখি পিছত হয় আৰু দি গেট দোজ টকেনছ, ঠিক সেইদৰে দে ডোনট চুইট এণ্ড এণ্ড লিখি পিছত এইখিনি এইখিনি লিখি পিছত এবাউট এইটো উঠাই দি এইটো লিখিব লাগিব, এনেকৈ লিখিব লাগিব। হোৱাই ডাজ ছেণ্ডবাৰ্গ থিংক দ্য ফগ ইজ লাইক, মানে ফগৰ কবিজনৰ নাম ছেণ্ডবাৰ্গ, ছেণ্ডবাৰ্গে কি ভাবিছিলে ফগ ফগ কুঁৱলী লাইক কাৰ দৰে। 11 নম্বৰটো, ছেণ্ডবাৰ্গ থিংকছ দেট দ্য ফগ ইজ লাইক এ লিটিল কেট, এটা এইটো ইছ বা নাই, এ লিটিল কেট, এটা সৰু মেকুৰী পোৱালিৰ নিচিনা। হোৱাইট উড দ্য টাইগাৰ হেভ বিন ডুইং ইফ ইট ৱেয়াৰ ইন দ্য ইন ইট ইজ নেচাৰেল হেবিট, যে হোৱাইট উড দ্য টাইগাৰ হেভ বিন ডুইং ইফ ইট ৱেয়াৰ ইন ইট ইজ নেচাৰেল হেবিট, মানে টাইগাৰে কি কৰিছিল তোৰ মানে প্ৰাকৃতিক হেবিটৰ ওপৰত ভিত্তি কৰি, ইফ ইট ইজ ৱেয়াৰ নেচাৰেল হেবিট, মানে নেচাৰেল হেবিটটো কি আছিল টাইগাৰৰ, এইটো এইটো প্ৰশ্নটো চাই লওঁ। টুমাৰ পাইছিলে, মই ইয়াত দিছোঁ এনচাৰটো, ইফ ইট ৱেয়াৰ ইন ইট ইজ নেচাৰেল হেবিটটোৰ প্ৰাকৃতিক হেবিটটো আছিল, স্বাভাৱিক হেবিটটো আছিল, অভ্যাসটো আছিল, দ্য টাইগাৰ উড হেভ বিন লাৰ্কিং, মানে টাইগাৰে উড মানে ধৰি লোৱা খৰি বা গছ গছনি বুজাব, ইয়াত লাৰ্কিং লাৰ্কিং লুকাই থাকে ইন শ্বেড' শ্লাইডিং থ্ৰু দ্য লং গ্ৰাছেছ, মানে ডাঙৰ গছবিলাকৰ ছাঁৰ তলত টাইগাৰবিলাক লুকাই থাকে, ইট ইট উড ইট উড হেভ বিন টেৰৰাইজিং দ্য ভিলেজ এট দ্য ফৰেষ্ট, মানে কি ক'লে যে ইট উড হেভ বিন টেৰৰাইজিং, মানে আতংকিত কৰে বা ভয় দেখুৱাই দ্য ভিলেজ ভিলেজ এট দ্য ফৰেষ্ট, এইটো মানে ফৰেষ্ট ফৰেষ্ট মানে জংগল বা হাবিৰ যিটো এইডছ মানে কাষত থকা ভিলেজাৰবিলাকক ভিলেজৰ থকা মানুহবিলাকক টেৰৰাইজিং বাই শ্বয়িং ইট ইজ ফেংছ, দেখুৱাই তোৰ দাঁত দেখুৱাই
It would have been terrorizing the village and the forest eight by showing it is fangs. তেওঁলোকৰ দাঁতবিলাক দেখুৱাই গাঁৱলীয়া মানুহসকলক ভয় দেখুৱায়। এইটো হৈছে টাইগাৰৰ প্ৰাকৃতিক নেচাৰ। মানে কি কৰে যে সিহঁতে ডাঙৰ গছবিলাকৰ কাষত লুকাই থাকে আৰু জংঘল বা হাবিৰ কাষত থকা গঁড়বিলাকৰ বা বেলিজাৰসকলক তেওঁলোকৰ দাঁত দেখুৱাই ভয় দেখুৱায়। এইটোৱেই এটা 14 নম্বৰটো। হাউ অল্ড ডু ইউ থিংক আমাণ্ডা ইজ? হাউ ডু ইউ নো দিছ? আমাণ্ডাৰ বয়স কিমান তুমি এইটো কেনেকৈ জানিলা? এইটো প্ৰশ্ন 14 নম্বৰ চাই লওক। মাৰ্ক আহিছে 2, ঠিক আছে। 1+1 মানে হাউ অল্ড ডু ইউ থিংক আমাণ্ডা ইজ 1, হাউ ডু ইউ নো দিছ 1, ঠিক আছে। আই থিংক আমাণ্ডা ইজ এবাউট 9 to 10 ইয়াৰ্ছ অল্ড, এ স্কুল গাৰ্ল। মই ভাবোঁ মানে ফাৰ্ষ্টৰ প্ৰশ্নৰ এনচাৰ এইটো, হাউ অল্ড ডু ইউ থিংক আমাণ্ডা ইজ, মানে আমাণ্ডাৰ বয়স কিমান, ইয়াত কৈছে মই ভাবোঁ আমাণ্ডাৰ বয়স 9ৰ পৰা 10 বছৰমান হ'ব, এই এটা স্কুল গাৰ্ল হিচাপে, এজনী স্কুল গাৰ্ল হিচাপে, ঠিক আছে। তো পিছৰ কি ক'লে যে হাউ ডু ইউ নো দিছ? আই নো ইট, মই এইটো জানিলোঁ, বাই হাৰ চাম বিহেভিয়াৰ্ছ, তোৰ কিছুমান চৰিত্ৰৰ দ্বাৰা, লাইক নেইল বিটিং, মানে নোক কামুৰি থকা, নীল নোক কামুৰি থকা, হেল্প বাই হাই হাৰ পেৰেণ্টছ, শ্বি চিমছ হেল্প বাই হাৰ পেৰেণ্টছ, তোৰ এইটো পেৰেণ্টছ APARENT, এইটো এছ আছে, ফুল ষ্টপ দি দিবা, মানে কাৰণ তেওঁ তোৰ মাক দেউতাকৰ সহায় বিচাৰি থাকে, শ্বি চিমছ টু বি চাফাৰিং ফ্ৰম একন, আৰু তোক দেখা গৈ আছে, তেওঁ ভুগি আছে, একন মানে মানুহৰ মুখত যে হাল হয় এই বেমাৰটো, একন এইবিলাক তেওঁৰ মুখত দেখা গৈ এচেক্টা, এই কেইটা বিহেভিয়াৰ ওপৰত নিৰ্ভৰ কৰি আমি কওঁ যে আমাণ্ডাৰ বয়স 9ৰ পৰা 10 বছৰমান হ'ব, কাৰণ তেওঁ ইমান ডাঙৰো হোৱা নাই, 9ৰ পৰা 10 বছৰেই হ'ব স্কুল গাৰ্ল হিচাপে, কাৰণ তেওঁৰ বিহেভিয়াৰ যেনেকৈ এজন ডাঙৰ মানুহে লাইক নীল বিটিং, মানে নোক কামুৰি নাথাকে, এইটো সৰু ল'ৰা ছোৱালী কৰে, হেল্প বাই হাৰ পেৰেণ্টছ, মাক দেউতাকৰ সহায় নলয়, নিজেই কাম কৰিব পাৰে, কিন্তু তেওঁ 9ৰ পৰা 10 বছৰ হিচাপে আমি এইখিনি ওপৰত ডিপেণ্ড কৰি তেওঁৰ বয়স 9ৰ পৰা 10 বছৰমান কৰোঁ। এইটো এনচাৰ লিখিব হ'ল 14 নম্বৰটো। এতিয়া 15 নম্বৰ, মই এটা কথা ক'ম, অ' ইয়াত এটা ৰৈ গৈছিল নেকি, হাউ ডাজ ফক কাম, এইটো দিয়া নাছিল, হাউ ডাজ ফক ফক কাম, এইটো দ্য ফক কাম চাইলেণ্টলি, মানে ফক কেনেকৈ নীৰৱে আহে, এইটো দিয়া নাছিল, ঠিক আছে। এতিয়া এইখিনি ইয়াত যে ছেকশ্যন চিজ, এইটো ৰিপিটেডৰ, মই ইয়াত এটা ভিডিঅ' বনাম, মানে ইয়াত 4টা চেপ্টাৰ আছে, 4টা তোমালোকৰ প্ৰি ফাইনেল বা SLCত নালাগে, 2টা ভালদৰে পঢ়িলে সকলো কমন পৰি যাব, কাৰণ যিটো আমি ইয়াত অসাবল আৰু মেক্সৰ যিটো টপিক আছে, চেপ্টাৰ আছে, সেইটোৰ সলনি তুমি আকৌ সেইটো হৰ্চ ডেনবি, হাউ ডু ইয়ং লেডি, সেইটোটো এইটো প্ৰশ্নটো আছে যিটো চেপ্টাৰৰ, বা এইটো এই দুটাৰ এইটোৰ সলনি এই চেপ্টাৰৰ যিবিলাক প্ৰশ্ন আছে পঢ়িলেই হ'ল, অৰ এইটো হে কি আছে ইয়াত মিষ্টাৰ হয় হেলছৰ এটা আছে নহয় চেপ্টাৰটো, সেইটোৰ সলনি তোমালোকে বিল আৰু ইয়ং লৰ এইটো পঢ়িলে হ'ল, গতিকে মই এইটো এইটো চেপ্টাৰৰ ওপৰত যিমান প্ৰশ্ন আছে মই 17ত এইবাৰ দি আছোঁ কি 16টো, 17ত 18ত 19ত যিবিলাক প্ৰশ্ন আছে মই দি যাম, ইয়াৰ পৰাই কমন কৰি দিওঁ এইটো এইটো, ঠিক আছে। তো আৰম্ভ কৰোঁ, মানে তোমালোকৰ এইটো চেপ্টাৰৰ পৰা যিকোনো প্ৰশ্ন হওক, ইয়াত চাইছা যে ভেৰিফাই ডেছক্ৰাইব হাউ আছাবল ডিফিটেড মেক্স স্কিমা টু টেক্স এ ৱেডাৰ ৰিপৰ্ট, ইয়াত এইটো প্ৰশ্ন পাইছা যে এইটো প্ৰশ্নৰ এনচাৰ এইটো দিয়া আছে নহয়, এই এনচাৰটো যে এই চেপ্টাৰৰ যিকোনো প্ৰশ্নৰ ওপৰত নিৰ্ভৰ কৰিব, লিখিলেই হ'ল, এই এনচাৰটো লিখিলেই সকলো প্ৰশ্ন হৈ যাব এনচাৰ এইটো, ঠিক আছে। গতিকে মই পিছত দিম এইটো, ভেৰিফাই ডিচক্ৰাইব হাউ ৱাচাবল ডিফিটেড বি এম মেক্স স্কিমাৰ টু টেক এ ৱেডাৰ ৰিপৰ্ট, মানে ৱাচাবলে কেনেকৈ বৰ্ণনা কৰিছিল ডেফিটেড পৰাজয় মেক্স মেক্সৰ স্কিমা যিটো মূল বিষয় টেক এ ৱেডাৰ ৰিপৰ্ট, মানে ৱাচাবলে মেক্সৰ যিটো
মানে কোহল করে আহিছে তেওঁক রিপোর্টটো নিব, তো কি বুদ্ধি খটুয়াই তাক তারপরা পরিত্যাগ করেছিল এইটু, ঠিক আছে সুন্দর। আর এ মই একটা কথা কৈ দি আছো, এইটো চাক, এইটো বেলেগ এটা টপিক, এইটো টেন্সাৰৰ কিবা নহয়, এইটো চাক কিমান সময়ত আহিছে, 15, 16, 15 এ এইটো ক'ত ক'ত যে 5 মিনিট বিটুইন, এইটো এইটো এনেকুৱা, এইটো পিছত দেখোঁ থাকক এইটো এনচাৰ। ৱাচাব লোৱা যে চেক্ৰেট এঞ্জেল হু হেড গুড ৰেপুটেশ্যন এবাউট হিজ ৱাৰ্ক, অসাবল আছিল এজন এজেণ্ট, চেক্ৰেট এজেণ্ট হু হেড গুড ৰেপুটেশ্যন, যিজনে এবাউট দিছ হিজ ৱাৰ্ক, মানে ভাল আছিল, বৰ ভাল মানুহ আছিল। ৱাচাবল ৱাজ এ চেক্ৰেট এজেণ্ট হু হেড গুড ৰেপুটেশ্যন এবাউট হিজ ৱাৰ্ক, ঠিক আছে। তো আরম্ভ করু যে দ্য মিটিং বিটুইন ওয়াসাবল অ্যান্ড ম্যাক্স, দ্য মিটিং বিটুইন মানে ওয়াসাবল অ্যান্ড ম্যাক্স আনাদার সেক্রেট এজেন্ট, মানে মিটিংটা হয়েছিল এজন ওয়াসাবল আর ম্যাক্স আনাদার সেক্রেট এজেন্ট, ম্যাক্স ওয়াসাবল অ্যান্ড ম্যাক্স ম্যাক্স আছিল আনাদার সেক্রেট এজেন্ট, যে ওয়াসাবল আর ম্যাক্সর মাজত টুক প্লেস ইন ওয়াসাবল হোটেল রুম, যেটা ওয়াসাবলের হোটেল রুমত হয়েছিল, মানে সিহঁতৰ কথোপকথন, মেক্স কাম টু হিজ ৰুম চেক্ৰেটলি, মানে মেক্স আহিছিল, তো এটা অপৰাধী আহিছিল তোৰ ৰুমত গোপনে, টু ডিমাণ্ড দ্য ৰিপৰ্ট ফ্ৰম হিম বাই থ্ৰেটিং হিম উইথ এ পিষ্টল, মানে মেক্স কেম টু হিজ ৰুম, মেক্স আহিছিল চেক্ৰেটলি গোপনে, টু ডিমাণ্ড দ্য ৰিপৰ্ট, নিবলৈ ৰিপৰ্ট টু ফ্ৰম হিম বাই থ্ৰেটিং হিম উইথ এ পিষ্টল, মানে তেওঁক পিষ্টলেৰে ভয় দেখুৱাই নিবলৈ, বাট ৱাচাবল টেকলড দ্য সিটুয়েশন ডিপলি, কিন্তু ওয়াসাবলে বর গভীরভাবে এই পরিস্থিতিটা ভাবিছিল, হি এট ওয়ান্স হিট আপন এ প্ল্যান অ্যান্ড অ্যাকর্ডিং টু হিজ প্ল্যান, তো হি এট ওয়ান্স হিট, মানে হঠাৎ তৎক্ষণাৎ একটা বুদ্ধিও লাইছিল, আর তোর বুদ্ধিটা আসিল, হি সেট ইট ওয়াজ দ্য সেকেন্ড টাইম, এটি হয়েছে দ্বিতীয় সময় দ্যাট অ্যান আউটসাইড হ্যাড এন্টায়ার হিজ রুম থ্রো, যে থ্রো মানে এইটো হৈছে এটা ছেকেণ্ড টাইম, যে কোনোবাই তোৰ, মানে এইটোহে তেওঁ যে ৱাচাবলে বুদ্ধি খটোৱা এইটো কৈ আছে, মানে মেক্সক, যে এইটো তোৰ ছেকেণ্ড টাইম, যে যিজনে দ্য বেলকনি এটেক টু হিজ ৰুম, তোৰ বেলকনিৰে তোৰ ৰুমত প্ৰৱেশ কৰিছে, হি অলছ' টোল্ড হিম ডেট, আৰু তেওঁ কৈছিল ৱাচাবলে, মানে মেক্সক কৈ আছে, ডেট হি হেড আস্কড পুলিচ টু গিভ হিম প্ৰটেকশ্যন, তো তৎক্ষণাত পুলিচক মাতিব পাৰে, এজ হি হেড টু ওৱান ছাম ইম্পৰ্টেণ্ট পেপাৰ উইথ হিম, দে এৱে অসাবল মেনেজ টু মেক্স বিলিভ ডেট দেয়াৰ ৱাজ এ বেলকনি এটেচ টু হিজ ৰুম, মানে তেওঁ কৈ আছে যে বিভিন্ন গল্প কৈ আছে যে এইটো তোৰ ছেকেণ্ড টাইম কোনোবাই বেলকনিত প্ৰৱেশ কৰাতো, তৎক্ষণাত পুলিচ আহিব পাৰে তোৰ ৰুমত, এইবিলাক কথা কৈ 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 আছিলে, তেতিয়া দিছ এৱে অসাবল মেনেজ টু মেক্স বিলিভ ডেট, এনে এই উপায়েৰে তেওঁ অসাবলে মেক্সক বিলিভ কৰাইছিল যে ইয়াত সঁচাকৈ এটা বেলকনি আছে, লেটাৰ ওৱান ইয়াৰ পাছত হোৱেন দ্য নকিং ৱাজ হিয়াৰ, যেতিয়া থপুৰে আছিল কোনোবাই দুৱাৰত, ওচাবল টেক্টফুলি ওচাবলে বুদ্ধিৰে কৈছিল চেট ইট মাইট বি পুলিচ, এইটো পুলিচ, কিন্তু এইটো পুলিচ নাছিল, এইটো বেলেগ এজন ৰাইটাৰ আছিলে, আই থপুৰে আছিল সেই সময়ত, আৰু তেওঁ কৈছিল এইটো পুলিচ, ওৱান লিটছেন মেক্স বিকেম নাৰ্ভাছ, এইটো শুনিয়েই মেক্স যিজন আছিল তেওঁ নাৰ্ভাছ হতাশ হৈ গৈছিল, এণ্ড জাষ্ট ৱান্টেড টু স্কিপ ফ্ৰম পুলিচ আৰু এস্কিপ, আৰু তেওঁ ৱান্টেড বিচাৰিছিল পুলিচৰ পৰা বাচিবলৈ, টু এস্কিপ বাচিবলৈ, এজ এ ৰিজাল্ট যে উইদাউট নটিচিং হি জাম্প, তেওঁ পুলিচৰ ভয়তে জাম্প মাৰিছিল আউট দ্য ৱিণ্ড' খিৰিকীৰে, এণ্ড ফেল ডাউন আৰু পৰিছিল, অসাবল এবিলিটি অসাবল যিটো দক্ষতা আছিল, ক্ষমতা থিংছ কুইকলি এণ্ড ক্লেমলি কুইকলি কেমলি ইন এ চিটুৱেশ্যন অফ পিংক মেক্স ইট কনভিনচং, মানে তৎক্ষণাত তোৰ যিটো কোৱালিটি আছিল কুইকলি, তো তৎক্ষণাত একটু একেবাৰে নিৰাভাৱে তোৰ, মানে যে বেলকনি আছিল নোচোৱাকৈ জাম দিছিল, যিটো বেলকনি বুলি কৈছিল, কিন্তু এইটো বেলকনি নাছিল, ডাইৰেক্ট মাটিত পৰিছিল, তাছ চবলে ডিফিটেড মেক্স স্কিমত টেক ইউ দ্য ৰিপৰ্ট, এনেকৈ চবলে মেক্সৰ যিটো ৰিপৰ্ট সেইটো ৰাখিছিল মেক্সৰ পৰা
স্কিম কৌশলৰ জৰিয়তে। এইটোতো চাইছে যে এইটো প্ৰশ্ন এইটো আনচাৰ, ঠিক আছে। মই এইটোৰ এইটো প্ৰশ্ন এইটো এনচাৰ চালাম। পিছত 2017ত আহিলে কি, মই এইটো দিম পিছত, এইটো 2017টো ইয়াত কি আহিছে যে গিভ এ ডেচক্ৰিপশ্যন মেক্স কনভাৰ্চেশ্যন উইথ অছাবল, মানে এইটো যে 17ত আহিছে, চাই লওক 17ৰ প্ৰশ্ন এইটোত আহিছে। এইটো তোমালোকে এই চেপ্টাৰ যিটো হৰেচ দানবীৰ যিটো চেপ্টাৰটো পঢ়িবই নালাগে, এইটো মেক্সৰটো পঢ়িবা দেখুৱাব। এইটো প্ৰশ্নৰ এনচাৰো, এইটো প্ৰশ্নৰ এনচাৰো এইটো লিখিলেই হ'ল, মই যে তুমি দিলোঁ এইটো লিখিলেই হ'ল, ঠিক আছে। আকৌ এইটো এছ এছ চিৰ পেপাৰ, কিন্তু বেলেগৰ পৰা মই কালেক্ট কৰিলোঁ। ইয়াত আহিলে কি, এইটো গিভ এ ডেচক্ৰিপশ্যন অফ দ্য মিটিং উইথ অছাবল, এইটো এইটো প্ৰশ্নৰ এইটো প্ৰশ্নৰ এনচাৰো, এইটো হুলত যাই আছিলে এইটো এটাই। তাৰপিছত তো ফুল গিভ এ ব্রিফ ডেসক্রিপশন অফ দ্য ফার্স্ট মিটিং বিটুইন বিল এন্ড দ্য ইয়ং লয়ার, মানে বিল আর এই ডেকা লয়ারজনের মধ্যে যেটা প্রথম মিটিং হয়েছিল এটি লিখা। বিল ওয়াজ এ হ্যাক ড্রাইভার ইন নিউ মিলিয়ন, হিজ অ্যাকচুয়াল নেম ওয়াজ অলিভার লাটকিন্স, বিল আসিল এজন গুহা চালক। এটু এটু ষোল্লৰ বি এইটোৰ এনচাৰ, এইটো লিখি লওক প্ৰশ্নটো। হি এজ এ দ্য লয়াৰ চি চেণ্ড টু নিউ মিলিয়ন, লয়াৰে তোক নিউ মিলিয়নলৈ লৈ গৈ আছিল টু চাৰ্ভ এজ চামুন, কাৰোবাৰ সৈতে লগ কৰিবলৈ, মানে মেন নেম অলিভাৰ লাটকিন্স, যাৰ নেমটো আছিলে অলিভাৰ লাটকিন্স, তাক লগ কৰাবলৈ লৈ গৈ আছিল। হু হেড ইগনোৰ অল দ্য লেটাৰ্ছ টু ষ্টেণ্ড এজ এ উইটনেছ ইন এ ল' কেছ, যিটো যিজনে ইগনোৰ মানে লুকাইছিলে সকলোবিলাক লেটাৰ যিটো বিচাৰৰ বাবে আছিলে, তাক ধৰিবলৈ লৈ গৈ আছিলে অলিভাৰ লাটকিন্সক, ঠিক আছে। মই এইটো পঢ়ি দিছোঁ জাষ্ট। দ্য হেক ড্ৰাইভাৰ হু ইণ্ট্ৰডিউচড হিমছেল্ফ, মানে যিজন গুড়া চালক আছিল, তো মানে তেওঁ নিজেই আছিল এজন অলিভাৰ লাটকিন্স, কিন্তু তেওঁ নিজকে পৰিচয় দিছে এজন গুড়া চালক হিচাপে, ঠিক আছে। যে দ্য হেক ড্ৰাইভাৰ হু ইণ্ট্ৰডিউচড হিমছেল্ফ টু লয়াৰ, দ্য লয়াৰ এজ বিল, আৰু সেই গুড়া চালক হিচাপে আৰু তোৰ নাম বিল বুলি কৈছিলে, তোৰ যে হেক ড্ৰাইভ তেওঁ যে অলিভাৰ লাটকিন্স সেইটো কোৱা নাছিলে। ইনফেক্ট ৱাজ অলিভাৰ লাটকিন্স, কিন্তু আচলতে বিল যে কৈছেতো তেওঁই ইনফেক্ট অলিভাৰ লাটকিন্স, আচলতে তেওঁ অলিভাৰ লাটকিন্স। হি টোল্ড দ্য লয়াৰ ডেট, টু লয়াৰক কৈছিল হি হেড চিন অলিভাৰ লাটকিন্স, টু অলিভাৰ লাটকিন্সক চাইছে এন আৱাৰ আগে, এন আৱাৰ আগে এক ঘণ্টা আগত। হি অলছো টোল্ড দ্য লয়াৰ ডেট, তো আৰু লয়াৰজনক কৈছিল লাটকিন্স ৱাজ এ হাৰ্ট ফেলো, লাটকিন্স বৰ পৰিশ্ৰমী টু কেচ, পৰিশ্ৰম কৰিব লাগিব লাটকিন্সক, অলিভাৰ লাটকিন্সক ধৰিবলৈ, তেওঁ নিজেই অলিভাৰ লাটকিন্স, কিন্তু বিল হিচাপে পৰিচয় দি তেওঁ এইবিলাক কথা জঠুৱা কথা কৈ আছে। আজাবাদ আফটাৰ ডেট দ্য লয়াৰ ষ্টাৰ্টেড ড্ৰিমিং এবাউট টু দ্য হেক ড্ৰাইভাৰ বিল, পিছত লয়াৰজনে হেক ড্ৰাইভাৰৰ সৈতে হেক ড্ৰাইভাৰ বিলৰ সৈতে, মানে তেওঁই অলিভাৰ লাটকিন্স, তেওঁ ঘূৰাই আছে সকলো গাঁওখিনিত অলিভাৰ লাটকিন্সক বিচাৰিবলৈ। বিল টুক দ্য লয়াৰ টু ফ্ৰীজ শ্বপ, মানে বিলে লৈ গৈছিল তোক ফ্ৰীজ শ্বপ, ফ্ৰীজৰ দোকানত, এণ্ড দেয়াৰ ফ্ৰীজ ষ্টল ডেম, পিছত সেই ফ্ৰীজৰ দোকানীজনে কৈছিলে ডেট লাটকিন্স হেড প্ৰবেবলি গান টু দ্য শ্বপ ফৰ শ্বেভ, লাটকিন্স এতিয়া শ্বেভ কৰিবলৈ গৈছে, ধাৰি কাটিবলৈ গৈছে, দেন দে ৱেন টু গুষ্টেফিছ বাৰ্বাৰ শ্বপ, গুষ্টেফিছ বাৰ্বাৰৰ ওচৰত গ'লে, এনেকুৱা গৈ আছে গৈ আছে, মানে দেন টু গ্ৰেজ বাৰ্বাৰ শ্বপ, গ্ৰেজ বাৰ্বাৰৰ ওচৰত গ'লে দোকানত, দে আৰ দে কেম টু নাও ডেট লাটকিন্স মাইট হেভ গান টু পল ৰুম, লাটকিন্স পল ৰুমত গৈছে, পলে টু যোৱা খেলা টাড্ডা হ'ব চাগে। এট ফাৰ্ষ্ট ওৱান অফ দ্য ফ্ৰেণ্ড অফ লাটকিন্স টোল ডেট এট লাষ্ট, লাষ্টত এজন বন্ধু লাটকিন্সৰ কৈছিল অলিভাৰ হেড গান টু হিজ মাদাৰ ফ্ৰাম হাউচ, অলিভাৰ তোৰ মাকৰ ঘৰত গৈছে, এণ্ড দেন
দে রিচ দ্য ফ্ৰাম হাউচ। তেওঁ ফ্ৰাম হাউচত উপস্থিত হৈছিল এট লাষ্ট ছিঙিং দ্য ক্ৰুৱেলিটিজ এণ্ড ইল মেনাৰ অফ লাটকিন্স মাদাৰ, মানে অৱশেষত যেতিয়া তেওঁ মাকৰ ওচৰলৈ গৈছিল, মাকৰ অৱস্থা চাই, পৰিস্থিতি চাই, দ্য হেক ড্ৰাইভাৰ এডভাইছড, মানে মাক আছিল বৰ এনেই খঙাল, পৰিস্থিতি চাই দ্য হেক ড্ৰাইভাৰ এডভাইছড, মানে হেক ড্ৰাইভাৰজন গুড়া চালকজনে আদেশ দিছিল যে দ্য ইয়ং লয়াৰ টু লিভ দেট প্লেচ ফৰ চেক অফ লাইফ, এই উপস্থিত দিছিল যদি জীৱন বচাব হয় তেনেহ'লে এই ঠাই এৰিব লাগিব তেওঁৰ মাছসমূহ ওচৰৰ পৰা। দ্য লয়াৰ কেম বেক ষ্টেচন উইথ বিল, পিছত লয়াৰজনে তেওঁ বিলক বিল লয়াৰজনক বিলে সেই গুড়া চালকজনে ষ্টেচনত লৈ গৈ চিলিন দিছে, বিল দিছে, ডিচিভড দ্য নেৰেটৰ দ্য ইয়ং লয়াৰ। থাজ দ্য ফাৰ্ষ্ট মিটিং বিটুইন বিল এণ্ড ইয়ং লয়াৰ, এইটো আছিল প্ৰথম মিটিং ইয়ং লয়াৰ আৰু বিলৰ মাজত। মই কৈ আছোঁ এইটো মানে ঘটনাটো কি, ঠিক আছে, তোমালোকে বুজিব পৰা নাই, মানে বিল যে হেক ড্ৰাইভাৰ, তেওঁ নিজে এজন গুড়া চালক আছিল, ঠিক আছে, তেওঁৰ নিজৰ নামে আছে অলিভাৰ লাটকিন্স, তেওঁৰ ওপৰত কেছটো আহিছিলে। কিন্তু যেতিয়া ইয়ং হেক লয়াৰজনে মানে পুলিচৰ লোকজনে গৈ বিচাৰিছিল, তেওঁক নিজেই কৈছিল হেক ড্ৰাইভাৰ হিচাপে তেওঁ বিলৰ পৰিচয় দিছিল যে তেওঁ অলিভাৰ লাটকিন্সক, তেওঁ নিজৰ নামে অলিভাৰ লাটকিন্স, কিন্তু অলিভাৰ লাটকিন্সক তেওঁ চিনি নাপায়, অলিভাৰ লাটকিন্সক বিচাৰিব তেওঁৰ লগত, বিভিন্ন জঠুৱা কথা কৈ বিভিন্ন দেহটো ঘূৰালে, তোৰ মাকৰ ওচৰতো গ'লে, তেওঁ নিজেই অলিভাৰ লাটকিন্স, আকৌ সেই গুড়া চালকজন মাকৰ ওচৰত গৈ ক'লে, তেওঁ মাকেও ক'লে, মাকেও তো জানিলে যে এইটো হয় অলিভাৰ লাটকিন্স, তথাপিও অলিভাৰ লাটকিন্স হয় সেই গুড়া চালকজন, হ্যাঁ, তো বুঝিলে কি ঘটনাটো, পিছত মাকে এনেই এনেই খং করিলে, পিছত লয়ারজনে কলে, হ্যাঁ, তো মাকজন বড় খঙাল, বলা ইয়ার পর আমি জীবনটা বসাবলৈ যাব লাগিব, পিছত তো সেই স্টেশনত লৈ গেলে, বহুত টাকা রাখিলে, গোটেই দিন যে ঘুরলে, এইটুই মানে এইটো যে গোটেই কামখিনি করলে, এইটো ফার্স্ট মিটিং আছিল, এইটোর উপর আরো প্রশ্ন আহিব পারে, যিকোনো প্রশ্ন হোক চ্যাপ্টারের, এইটো প্রশ্নের উত্তর লিখি দিলেই হল, ঠিক আছে, মই এইটো দি আছোঁ। এতিয়া আমি গ্ৰামাৰ আলোচনা কৰিম। ফিল ইন দ্য ব্লেংকছ উইথ দ্য ফাইভ ৰাইট ডিটাৰমিনাৰ্ছ, ঠিক আছে, ৰমেন কামছ হোম, ডিটাৰমিনাৰ্ছ এইখিনি, এইটো যে ৰমেন কামছ হোম টুৱাইচ ডেচ মান্থ, এ মই এইটো ফৰ্মুলা দিম ডিটাৰমিনাৰ্ছৰ, আকৌ প্ৰিপজিশ্যনৰ দিম, কিন্তু বুজাম কিন্তু এইটো চল্ভ কৰি লওঁ, হয় নে, পিছত কি আছে, মিছ বিল ৰেং ডেচ বিল এলাৰ্ম এণ্ড আই ৱাৰ্ক আপ, এইটো নিদি ইয়াত কি হ'ব, মিষ্টাৰ বেলৰিং কত, এইটো বি দাহ দাহ হ'ব, দাহ এইটো দাহ বি, এ বিজি পাৰ্চন হেজ লিটিল টাইম টু ৱাষ্ট, পিছত হ'ব ওৱানলি এ ফিউ এ এপ্লিকেশ্যন ৱেৰ ফাউণ্ড চিটিউ, মই ইয়াত এটা কথা কওঁ, ওৱানলিৰ পিছত এ ফিউ মানে তোমালোকৰতো ইয়াত একো নাথাকে, লিটিল কি কি একো দিয়া নাথাকে, এইটো বৰ্তমান সময়ত, আগত আছিলে, ওৱানলিৰ পিছ পিছত যদি ডেচ থাকে আৰু যদি চোৱা এইটো কাউণ্টেবল নাউন হয়, ফাউণ্ড চুইটেবল এপ্লিকেশ্যন, কিমানটা এপ্লিকেশ্যন আছে এইখিনি তলত এইখিনি বিচাৰিব লাগে, তেতিয়া গুণিব পাৰি এইটো এফ ইউ দিছা, ওৱানলিৰ পিছত এফ ইউ আৰু এলিটিলি হয়, এলিটিল হয়, কিন্তু ইয়াত এফ ইউ হ'ব, কিয়নো এলিটিল নহয়, কাৰণ এলিটিল তেতিয়া হ'ব যেতিয়া আনকাউণ্টেবল হ'ব, যদি ধৰি লোৱা যিবিলাক গুণিব নোৱাৰি, চুগাৰ থাকিব পাৰে, ৱাটাৰ থাকিব পাৰে, এইবিলাক থাকিলে এলিটিল দিবা, এনে এফ ইউ ওৱানলিৰ পিছত এফ ইউ হয়, আৰু এটা মনত ৰাখিবা লিটিল টাইম টু ৱাষ্ট, আগত লিড ডেচ থাকিলে লিটিল হ'ব, ঠিক আছে, এতিয়া আমি এইটো ফিল ইন দ্য ব্লেংকছ উইথ চুটেবল প্ৰিপজিশ্যন, প্ৰিপজিশ্যনখিনি দ্য কাউ লিপছ ডেচ ক্ৰাছেছ, লিপছৰ লগত ওৱান হয়, এইটো দি আছোঁ মই, পিছত মানে লিপছ ওৱান গ্ৰাছেছ, খাদ্যৰ ওপৰত নিৰ্ভৰ কৰিলে লিপছ ওৱান হয়, হে এনেকুৱা কিবা কিবি আছে প্ৰিপাৰেশ্যনবিলাক দিম পিছত,
ইয়াত ফ্ৰম হ'ব, লিভছ ফ্ৰম, ফ্ৰম হেণ্ড টু মাউথ, ফ্ৰম এইটো ইয়াত যে ফ্ৰম হ'ব, ঠিক আছে, ফ্ৰম এইটো মই এইটো পিছত দি আছোঁ সকলোখিনি। হি এপইণ্টেড ডেচ টু, এট টু হ'ব দ্য পষ্ট টু, শ্বি ইজ জুনিয়ৰ টু মি বাই 3 ইয়াৰ্ছ, টু ঠিক আছে, মোতকৈ 3 বছৰ, এপইণ্টেড টু, ঠিক আছে, পিছত দিম, ঠিক আছে। তাৰপিছত 14 নম্বৰটো, ইউজ কাৰেক্ট টেন্স ফ্ৰম বাৰ গিভ ব্ৰেকেটছ ইন ৰি ৰাইট দ্য চেণ্টেন্স, ঠিক আছে, কাৰেক্ট টেন্স এইখিনি। ঠিক আছে, ইট ইজ টাইম উই গ' টু বেট, ইট ইজ টাইম উই ৱেন টু বেট, এই গুড ঠাইত ৱেন দিলে হ'ল, মই এইখিনি সকলোখিনি দিম গ্ৰামাৰ ভিডিঅ' বনাম, এইখিনি আগতে কৰি লওঁ। শ্বি বিহেভছ এজ ইফ শ্বি ন' এভৰিথিং, শ্বি বিহেভছ এজ ইফ শ্বি নিউ এভৰিথিং, নেৰেশ্যন, কেন ইউ ড্ৰাইভ এ কাৰ, আই ছেড টু ৰহিম, আই আস্কড ৰহিম ইফ হি কুড ড্ৰাইভ এ কাৰ, দ্য ষ্টেঞ্জাৰ আস্কড মি ইফ আই কুড হিম দ্য এৱে টু পোষ্ট অফিচ, দ্য ষ্টেঞ্জাৰ ছেড টু মি কেন ইউ টেল মি দ্য এৱে টু পোষ্ট অফিচ, ইনডাইৰেক্ট স্পীচ, বয়স এইখিনি, দ্য ষ্টুডেণ্ট ইলেক্টেড হিম চেক্রেটারি, ইউ হি ওয়াজ ইলেক্টেড চেক্রেটারি বাই দ্য স্টুডেন্টস, পিছত আছে দ্য স্টেজ ওয়াজ ডেকোরেটেড বাই দ্য স্টুডেন্টস, ডাউন করে লওয়া কি হব, দ্য স্টুডেন্টস ডেকোরেটেড দ্য স্টেজ, স্টেজ কম্বাইন এইখিনি, কম্বাইন সেন্টেন্স এটা টু আহিব আমার কম্বাইন, দ্য মুন ইজ রাউন্ড ইট হ্যাজ বিন প্রুভড, ইট হ্যাজ বিন প্রুভড দ্যাট দ্য মুন ইজ রাউন্ড, ওয়ার ডাস হি লিভ, ডো ইউ নো, ডো ইউ নো হোয়ার হি লিভস, ঠিক আছে, মই এইখিনি সকলোখিনি দিম পিছত, এতিয়া ভিডিঅ'টো বহুত ডাঙৰ হৈ যাব যে, গ্ৰামাৰ সকলোখিনি দিম, এইটো শ্ব'জ দ্য কাৰেক্ট অল্টাৰনেটিভ ফ্ৰম শ্ব'জ ফ্ৰম ইন ব্লেক ফিল ইন দ্য ব্লেংকছ, মাই ৱেৰিং হেড ন' ড্ৰেছ অন দ্য বডি, ইয়াত এফেক্ট নি ইফেক্ট হ'ব, এফেক্ট এফেক্ট এফেক্ট, হি ড্ৰেছ টু একচেপ্ট দ্য মানি ৰিফিউজ ডিনাইট, মানে যদি ড্ৰেছৰ বিষয়টো থাকে, ঠিক আছে, ইয়াত ৰিফিউজ আৰু ডিনাইট থাকে, তোমালোকে ইয়াত ৰিফিউজ দিব নালাগে, তো থাকিলে ডিনাইট দিলেই হ'ল, ঠিক আছে, একদম মজাৰ বস্তু। এতিয়া আহোঁ দ্য মেক্স চেণ্টেন্স ইলুষ্ট্ৰেট দ্য মিনিং ইন ইট টু ফলোয়িং, মানে বাক্য ৰচনা কৰিব লাগে, ঠিক আছে, প্ৰথম ব্ৰিং আপ, ব্ৰিং আপ মানে তুলি তুলি ডাঙৰ দীঘল কৰা, ৰাম ৱাজ ব্ৰট আপ বাই হিজ গ্ৰেণ্ড মাদাৰ, ৰাম তোৰ মা গ্ৰেণ্ড মাদাৰৰ দ্বাৰা ডাঙৰ দীঘল হৈছিলে, এইটোৱে গৈছে। পিছত আছে লুক ফৰ, আই এম লুকিং ফৰ এ বেটাৰ ডে, মই এটা ভাল দিন বিচাৰি আছোঁ, গিভ আপ মানে পৰিত্যাগ কৰা, গিভ আপ ইউৰ বেড হেবিটছ, পিছত আছে লুক আফটাৰ চোৱাচিতা কৰা, উই শ্বুড লুক আফটাৰ আৱাৰ পেৰেণ্টছ, আমাৰ মাক দেউতাকক আমি মানে চোৱাচিতা কৰিব লাগে, বুজিছ, কাৰেক্ট ডাইল এনেটো কাৰেক্ট কাৰেক্ট চেণ্টেছ এইখিনি, ঠিক আছে, ইয়াত ইয়াত এটা আছে কাৰেক্ট চেণ্টেছ, ঠিক আছে, দ্য চিনাৰিজ অফ অৰুণাচল প্ৰদেশ ইজ চাৰ্মিং, চিনাৰিত যে ইয়াত আছে বহু বস্তু, ইয়াত চিনাৰি হ'ব, মানে চিনাৰিজ ঠাইত চিনাৰি দিবা, নাউন ফৰ্মৰ নিচিনা, এইটো নহয়, যিকোনো চেণ্টেঞ্চ হওক এইটো হ'ব, ঠিক আছে, আই এম ফিলিং ক'ল্ড, ইয়াত আই ফিল ক'ল্ড হ'ব, মই অনুভৱ কৰি আছোঁ নহয়, আই ফিল ক'ল্ড, মই ঠাণ্ডা অনুভৱ কৰিছোঁ,
ব্রেড এণ্ড বাটাৰ মেক এ গুড ব্ৰেকফাষ্ট, মেক এ এইটো ব্ৰেড এণ্ড বাটাৰ এইটো মেক্স দিলে হ'ল, এটা এছ লগাই দিলে হ'ল, মেক্স মেকৰ ঠাইত কাৰেক্ট চেণ্টেঞ্চ হ'ব, দ্য নিউজ আৰ ট্ৰু, দ্য নিউজৰ লগত কেতিয়াও আৰু নহয়, ইজ হ'ব, দ্য নিউজ ইজ ট্ৰু, ঠিক আছে। এতিয়া আমি ট্ৰেঞ্চলেশ্যন, এইখন কিতাপ মোৰ আৰু সেইখন তোমাৰ, দিছ বুক ইজ মাইন দেট ইজ য়ৰ্ছ, শুনিবিধ মূল্যৱান ধাতু, গোল্ড ইজ এ ভেলিয়েবল মেটেল, অনুগ্ৰহ কৰি তোক দৰ্জাখন খুলিবলৈ কোৱা, প্লিজ টেল হিম অ'পেন দ্য ড'ৰ। তেওঁ যেতিয়া আহিছিল মই বাতৰি কাকত পঢ়ি আছিলোঁ, আই ৱাজ ৰিডিং এ নিউজ পেপাৰ হুৱেন হি কেম, আলিবাট পাৰ হওঁতে সাৱধান হ'বা, বি কেয়াৰফুল ৱেল ইউ ক্ৰছিং এ ৰোড, এই ষ্ট্ৰীট ষ্ট্ৰীট, ঠিক আছে, এতিয়া হ'ব, এইখিনি যে চাইছা, এইখিনি বাংলাত লিখিছে, এইখিনি আকৌ এইখিনি ইংলিছত লিখিছে, ট্ৰেঞ্চলেট কৰি নালাগে, হিন্দী এইটো বেলেগ, সেইটো নালাগে, এইখিনি এইবিলাক নালাগে, এইবিলাক নালাগে, সেইটো ট্ৰেঞ্চলেটটো বেলেগ বেলেগ ভাষাত লিখিছে, কিন্তু নালাগে, এইটো এৰাবিকত লিখিছে, এইটো সেইটোতো নালাগে, ট্ৰেঞ্চলেটৰ সৰু নিয়ে কিন্তু আহে, নালাগে দিয়ে। এতিয়া আমি তোমালোকে এইটো যে এইটো কি আছে মানে এছে আছে, এছৰ সলনি সদায় ষ্টৰি লিখিবলৈ চেষ্টা কৰিব, ষ্টৰিটো যে 98 2016 আহিছিল, আকৌ 1998 চনতো আহিছিলে, ঠিক আছে, ৰাইট এ ষ্টৰি ইন এবাউট, মই একে 98ৰ পৰা 2020 সকলোখিনি ডিছকাছ কৰিম, চিন্তা নাই, ৰাইট এ ষ্টৰি ইন এবাউট 150 ৱৰ্ডছ ইউজিং ইন বিলো মানে টাইটেলৰ সৈতে 150টা ৱৰ্ডৰ ভিতৰত এইটো লিখিব লাগে, ঠিক আছে। এ হাংগ্ৰি ফক্স, এইটোতো সকলোৱে জানে, এটা বোকাটো শিয়াল, চিজ এ ক্ৰছ, এইটো 2020তো আহিছে, 2020তো আহিছে, এ হাংগ্ৰি ফক্স চিজ এ ক্ৰছ উইথ পিচেছ অফ মিট, এটা বোকাটো শিয়ালে চিজ এ ক্ৰছ, এটা কাউৰীক দেখিছিল পিচেছ টুকুৰা অফ এ মিট মাংসৰ, উইচেছ ইচ্ছা কৰিছিল টু হেভ দ্য পিচেছ অফ মিট, এই মাংসৰ টুকুৰাটো পাবলৈ, প্ৰেজ দ্য ক্ৰো, কাউৰীটোক প্ৰঙা কৰিছিল, আক্স দ্য ক্ৰোছ টু চিং, এটা গান গাবলৈ, দ্য ক্ৰোছ চিংছ, কাউৰীটো গান গাইছিলে, পিচেছ অফ মিট ফলছ ডাউন, মাংসৰ টুকুৰাটো তলত পৰিছিল, ফ্ৰম আৰ বিট টোৰ ঠোঁটৰ পৰা, বিট মানে বিষ মানে চৰাই ঠোঁট, এইটো সেই কাউৰী ঠোঁটৰ পৰা, দ্য ফক্স পিকছ ইট আপ এণ্ড ৰান, মই মানে ফক্সটো এইটো লৈছিল আৰু তাৰ পৰা ওলাই দৌৰি গুচি গৈছিল, ষ্টৰিটো এইটো মানে কি কৈছে যে এটা কাউৰী আছিলে গছৰ ওপৰত, এটা বোকাটোৰ শিয়াল আছিল, হা তো প্ৰংগ কৰিছিল, তো প্ৰংগ কৰিছিল আৰু কাউৰীটো মাংস টুকুৰাটো পৰি গৈছিল, তো দৌৰি গুচি গৈছিল, এর উপর একটা স্টোরি বনাই দিও যে এটা এসময়ত একটা হাবিত একটা শিয়াল আসিল, এইটো একটা গছর তলার গৈ আসিল, গছর উপর একটা কাউরিয়ে মাংস টুকরা লৈ থিয় হৈ আসিল, সেই মাংস টুকরাটো পাবলৈ কাউরিটো এটা প্রার্থনা করেছিল, এটা গান গাবলৈ কাউরিটো গান গাইছিল, কা কা কৈ গান গাইছিল, গান গোৱাৰ পিছত সেই মাংস টুকরাটো পৰি গৈছিল, পিছত সেইটো লৈছিল আৰু হেৰটো দৌৰি গৈছিল, সেইটোৰ ওপৰত মই দেখিলোঁ ডাইৰেক্ট লিখিলে বনাই, দ্য ফক্স এণ্ড ক্ৰোছ, এটা শিয়াল আৰু কাউৰী, ওৱান ডে এ হাংগ্ৰি ফক্স ৱাজ মুভিং টু এণ্ড ফ্ৰো ইন এ ফৰেষ্ট, এসময়ত এটা বোকাটোৰ শিয়ালে ঘূৰিছিল টু এণ্ড ফ্ৰো, ইফালে ইফালে ইন এ ফৰেষ্ট, এটা হাবি, ইন চাৰ্চ অফ ফুড, খাদ্যৰ সন্ধানত, খাদ্য বিচাৰি, ইন চাৰ্চ, চাডেনলি শ্ব, হঠাতে তো চাইছিল, এ কো ৱাজ চিটিং ইন এ ট্ৰি, এটা কাউৰী বহি আছে এটা গছত, হু হেড এ পিচি পিচ অফ মিটৰ মুখ, এটা মাংসৰ টুকুৰা লৈ, ইন হাৰ বিগ টোৰ ঠোঁটত, চ' হি উইচেছ টু হেভ, গতিকে তো হি উইচ টু মানে মই দেখুৱাই আছোঁ মই কোনখিনি ফুল ফুল কৰি আছোঁ, হু হেড এ পিচড পিচেছ অফ মিট ইন, চ' হি উইচ টু ইচ্ছা উইচ টু হেভ পিচেছ অফ মিট, টু মাংসৰ টুকুৰাটো পাবলৈ ইচ্ছা কৰিছে, দ্য ফক্স ডেট উড এ প্লেইন, সেইকাৰণে সেই ফক্সটোৱে সেই হেল্পটো এটা বুদ্ধি ওলাইছিল টু গেট ডেট পিচেছ অফ
সেই মাংসৰ টুকুৰাটোক পিচেছ অফ মিট পাবলৈ। দেন দ্য ফক্স ৱাজ গ'য়িং আণ্ডাৰ, তেতিয়া সেই ফক্সটো সেইটো গছৰ তলত গৈছিল, দ্য ট্ৰী এণ্ড বিগেইন টু প্ৰেছ দ্য ক্ৰ' চেইন, আৰু তো আৰম্ভ কৰিছিল প্ৰেছেছ PRAISES মানে প্ৰসংগা কৰিবলৈ কাউৰীটোক। চেইন কৈছিল, হু হেভ ভেৰি বিউটিফুল টু লুক এট, তোমাক দেখি, ইউ হেভ ভেৰি বিউটিফুল টু লুক এট, তোমাক দেখিবলৈ বৰ ধুনীয়া, এণ্ড ইউ হেভ ওৱান অফ দ্য চুইটেষ্ট ভইচ, আৰু তোমাৰ এটা ধুনীয়া শুৱলা মাত আছে, ৱেল ইউ প্লিজ ছিং এ ছং ফৰ মি, তুমি মোৰ কাৰণে এটা সেই মাতটো দিবানে, গান গা গান গান গোৱাৰ দৰে। শ্বি ৱাজ ফ্লেটাৰ্ড বাই দ্য ফক্স ফল্চ প্ৰেছেছ, মানে শ্বি সেই কাউৰীজনীয়ে ফ্লেটাৰ্ড মানে চাটুকাৰ, ফ্লেটাৰ্ড মানে চাটুকাৰ বাই দ্য ফক্স, ফক্সৰ চাটুকাৰ ফল্চটো, ফল্চ প্ৰেছেছটো, মানে ভুল প্ৰংহাটো মানে কি কৰিছিল শ্বি ফক্স ফল্চ প্ৰেছেছ, শ্বি ৱাজ চাটুকাৰ বাই দ্য ফক্স ফল্চ প্ৰেছেছ, মানে বিশ্বাস কৰিছিল মানে। এণ্ড দ্য ক্ৰোছ ফেল্ট প্ৰাইড, আৰু কাউৰীটোৱে ফিল্ড অনুভৱ কৰিছিল প্ৰাইড গৌৰৱ, এণ্ড বিগেন দ্য চিং এ ছং, এটা গান গাবলৈ আৰম্ভ কৰিছিল। চাই থাকে মই আছো কি কৰিছিল যে, এণ্ড দ্য ক্ৰু ফেল্ড প্ৰাইড মানে গৌৰৱ অনুভৱ কৰিছিল, এণ্ড বিগিন আৰম্ভ কৰিছিল ছিং এ ছং, সেই গান গাব গোৱাটো কা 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 কৈছিল, তাৰপিছত এজ চুন এজ সেই লগে লগে দ্য ক্ৰু অপেন হিজ মাউথ, যেতিয়া লগে লগে তেওঁ কা কা কৰিবলৈ তেওঁৰ মুখখন মেলিছিল, দ্য পিচেছ অফ মিট ফেল, মানে মাংসৰ টুকুৰাটো পৰি গৈছিল ডাউন ফ্ৰম হাৰ মাউথ, তোৰ মুখৰ পৰা। দেন পিকিং আপ দ্য পিচেছ অফ মিট, আৰু তেতিয়া সেই লৈছিলে সেই মাংসৰ টুকুৰাটো, দ্য ফক্স ৰান এৱেৰ তাৰ পৰা ধৰি গুচি আহিছিল টু এ নিয়াৰ বাই জংগল, এটা জংগলৰ কাষত, এণ্ড এট দ্য পিচেছ অফ মিট, এট খাইছিল সেই মাংসৰ টুকুৰাটো। মৰেল মানে মানে কি নীতিকতা শিকিলোঁ এই সাধুটোৰ পৰা, দ্য ফ্লেটাৰ্ছ শ্বুড নেভাৰ বি ট্ৰুষ্টেড, মানে চাটুকাৰক কেতিয়াও বিশ্বাসত নল'বা, উই শ্বুড নট বি ডিচিভ বাই ফ্লেটাৰী, মানে কিন্তু আমি চাটুকাৰী কথা বিশ্বাস কৰিব নালাগে, এই দুটা পৰা এটা লিখি দি হ'ল এইটো মৰেল হিচাপে, ঠিক আছে। লেটাৰ লিখিলি 28 নম্বৰটো, ৰাইট এ লেটাৰ টু আৱাৰ ফ্ৰেণ্ড টেলিং হিম এবাউট ইয়াৰ ডেইলি লাইফ, তুমিও হয় হায়াৰ ছেকেণ্ডেৰীত। ৰাইট এ লেটাৰ টু আৱাৰ ফ্ৰেণ্ড, এটা চিঠি লিখা তোমাৰ বন্ধুলৈ, টেলিং হিম এবাউট ইয়াৰ ডেইলি লাইফ, তোমাৰ ডেইলি লাইফৰ বিষয়ে, ঠিক আছে। তো আৰু এই চিঠিটো লিখিবলৈ যিটো কোনো নেম উল্লেখ কৰিব নালাগে, ঠিক আছে। তো যিদিনাখন চিঠিটো লিখিম, এইটো এক্সামৰ ডেট মতে লিখিলে হ'ল, যিদিনাখন এক্সামটো থাকে, তো ফ্ৰম দ্য এক্সামিনেশ্যন হল, মানে ক'ৰ পৰা চিঠিটো লিখা আছে, এক্সামিনেশ্যন হলৰ পৰা, ডেট 18 ফেব্ৰুৱাৰী 2016 তাৰিখৰ কাৰণে লিখিলোঁ। তো মাই ডিয়াৰ এক্স, মানে ইয়াত নাম উল্লেখ কৰিব নোৱাৰিম, পৰীক্ষাত তো এক্সেই দিলোঁ, মোৰ ভৰম মৰমৰ বন্ধু, এক্স নাম দিলে, হাও আৰ ইউ, তুমি কেনে আছা, আই এম ফাইন উইথ দ্য ব্লেছিং অফ গড, মই ভগৱানৰ আশীৰ্বাদত ভালেই আছোঁ, হোপ ইউ আৰ অলছো ফাইন, হা কৰোঁ তুমি, তুমিও ভালেই আছা, আই এম গ্লেড উইথ দেট ইউ উইচ টু নো মাই ডেইলি লাইফ, আই এম গ্লেড, মই বৰ আনন্দিত হৈছোঁ কাৰণ তুমি জানিবলৈ ইচ্ছা কৰিছা মোৰ ডেইলি লাইফৰ বিষয়ে, আই হেভ জটেড ডাউন এ ফিউ লাইন এবাউট ইট, মই জটেড মানে তলত ইয়াৰ বিষয়ে কিছু কথা কৈ আছোঁ ডেইলি লাইফৰ বিষয়ে, আই ৰেচ ভেৰি আৰ্লি ইন দ্য মৰ্ণিং, মই ৰাতিপুৱা বৰ সোনকালে উঠোঁ, আই ব্ৰাছ মাই টিথ, মই মোৰ দাঁত ব্ৰাছ কৰোঁ, এণ্ড ৱাশ মাই হেণ্ডছ, আৰু মোৰ হাত ধুওঁ, এণ্ড ফিট আৰু ভৰিবিলাক, দেন আই গো আউট ফৰ এ ৱাক, আৰু অলপ সময়ৰ তেতিয়া মই যাওঁ খোজকাঢ়িবলৈ, ইন দ্য ফিল্ড জাষ্ট বিফ'ৰ আৱাৰ হাৱাৰ
আমাৰ হাউচ মানে ঘৰৰ ওচৰতে 1 ঘণ্টামান, আমাৰ ঘৰৰ ওচৰতে মানে যাবাৰ। দেন আই হেভ মাই ব্ৰেকফাষ্ট, আৰু পিছত মোৰ ব্ৰেকফাষ্টটো লওঁ কৰোঁ। আই চিট ডাউন টু ৰিড এট এবাউট 6 AM। মই পঢ়াত বহোঁ এণ্ড কণ্টিনিউ 6 বজাত, আৰু কণ্টিনিউ CONTINUE কণ্টিনিউ আপ টু 8:30 PM আৰু 8:30 বজালৈকে। আই দেন প্লে এ লিটিল টাইম উইথ মাই ইয়ংগাৰ ব্ৰাদাৰ এণ্ড ছিষ্টাৰ, আৰু মই অলপ সময় খেলোঁ মোৰ ডাঙৰ বাই আৰু ভনীৰ সৈতে। দেন আই টেক মাই বেথ, পিছত মই গা ধু আফটাৰ মিল, আৰু পিছত খাদ্য গ্ৰহণ কৰোঁ, আহাৰ গ্ৰহণ কৰোঁ। আই ষ্টাৰ্ট ফৰ স্কুল, আৰু মই স্কুললৈ যাত্ৰা কৰোঁ। এট স্কুল স্কুলৰ সময়ত আই টেক মাই ছিট, মই মোৰ আসন গ্ৰহণ কৰোঁ ওৱান দ্য ফ্ৰণ্ট বেঞ্চ সন্মুখৰ বেঞ্চত। আই স্পেণ্ড দ্য ট্ৰিফিন পিৰিয়ড হেপেনিং, মই কথাও টিফিন পিৰিয়ড মানে যেতিয়া স্কুলৰ লেজাৰৰ সময়ত যিটো টিফিন খোৱা সেই পিৰিয়ডটো হেপেনিং বৰ আনন্দৰে এণ্ড জাম্পিং বৰ উল্লাহেৰে এবাউট উইথ মাই ফ্ৰেণ্ডছ মোৰ বন্ধু বান্ধৱীৰ সৈতে। আমাৰ স্কুল ব্ৰেকছ আপ, আমাৰ স্কুলটো ছুটী হয় বা ইণ্ড হয় 3:30 PM 3:30 বজাত, এণ্ড আই ৰিটাৰ্ণ হোম ষ্ট্ৰেইটলি, আৰু মই ঘৰলৈ উভতি আহোঁ, ক'তো থিয় নোহোৱা হয় ডাইৰেক্টলি। আই টেক এ লিটিল ৰেষ্ট লেয়িং ৱান বেট, আৰু মই অলপ সময় বিচনাত জিৰণি লওঁ। দেন আই গোট দ্য ফিল্ড এণ্ড প্লে, আৰু পিছত মই খেলপথাৰলৈ যাওঁ। আই ৰিটাৰ্ণ হোম এট ডাস্ক এণ্ড ৱাশ্ব মাই হেণ্ডছ এণ্ড ফিট। আই ৰিটাৰ্ণ হোম, মই ঘৰলৈ উভতি আহোঁ এট ডাস্ক এট এণ্ড ৱাশ্ব মাই হেণ্ডছ এণ্ড ফিট, আৰু পৰিষ্কাৰ কৰোঁ হাত মুখবিলাক ধুওঁ মানে। আই চিট এট মাই টেবুল, মই টেবুলত বহেন ৰিড আৰু পঢ়োঁ। ৰাইট অৰ ডু লিখোঁ, ৰাইট লিখোঁ অৰ ডু চামছ অৰ এবাউট 5 আৱাৰ্ছ মানে 5 ঘণ্টামান লিখোঁ মানে অংক মুংক যিবিলাক আছে মানে। হেন আই টেক মাই ছুপাৰ ছুপাৰ এণ্ড ৰিটায়াৰ টু বেড, মানে ৰাতি আহাৰত যিটো গ্ৰহণ কৰোঁ ছুপাৰ বুলি কয় ছুপাৰ, আৰু ৰিটায়াৰ প্ৰস্থান কৰোঁ মানে টু মই টু বেড বিচনালৈ যাওঁ। দিছ ইজ অল এবাউট মাই ডেইলি লাইফ টু মোৰ ডেইলি লাইফ উইথ বেষ্ট উইচেছ ৰিগাৰ্ড টু ইয়াৰ পেৰেণ্টছ, তোমাৰ মাক দেউতাকলৈ মোৰ আশীৰ্বাদ থাকিল। ইয়াৰ লাভিং ফ্ৰেণ্ড, মানে নামটো দিব নালাগে, এইখন লিখিলোঁ তো এইখিনি লিখিব লাগিব আকৌ তো নেম, ঠিক আছে। ভিলেজ ষ্টেট পোষ্ট অফিচ পিন লিখিলে হ'ল, ঠিক আছে। এইটো কলেজ বাই কলেজৰ লিখিলেই হ'ল এটা মানে কলেজ বাই স্কুল য'তেই পঢ়া, ঠিক আছে। মানে যিটো লেটাৰ যিটো এইখিনি সকলো লেটাৰত লাগিব। যদি পাৰ্চনেল লেটাৰ হয় বন্ধু বান্ধৱী মাক দেউতাক শিক্ষক শিক্ষয়িত্ৰী ডাঙৰলৈ ক'ৰবাত পঠাব লাগে তেনেহ'লে এইখিনি লাগিব ইয়ালৈকে, ঠিক আছে। আৰু এইখিনি লাগিব, মই পিছত দিম লেটাৰ। এইখিনি লেটাৰৰ ওপৰত ডিপেণ্ড কৰি আহে, ডেইলি লাইফৰ কাৰণে এইখিনি লিখিলোঁ 16:23, ঠিক আছে। ইয়াত কি আছে, স্পেচেছ স্পেচেছ 28 দুটা আহে, এইটো লেটাৰ আৰু এটা ৰিপৰ্ট ৰিপৰ্ট নালাগে, লেটাৰ লিখিলেই হ'ল আৰু এইটো। এইটো চাই লোৱা স্পেচেছখিনি, এটা চিন আহিব, এটা আনচিন, এটা আনচিন, এইটো চিন। মই পিছৰ ভিডিঅ'ত দিম এই পেজেছখিনি, চাই লওঁ।
আছে।